আজিৰ ভিডিওটো আৰম্ভ কৰাৰ আগতে সকলোকে 2022 চনৰ নতুন বছৰৰ আন্তৰিক শুভকামনা জনাইছো। নতুন বছৰে আপোনাৰ জীৱনলৈ কঢ়িয়াই আনক সুখ শান্তি সমৃদ্ধিৰ বতৰা। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিব ওলাইছো 2022 চনটো আপোনাৰ কেনেকুৱা হ'ব। ব্যৱসায়, স্বাস্থ্য, টকা পইচা, প্ৰেম, বিবাহ সকলোবোৰ ইয়াত আলোচনা কৰা হ'ব। তেনেহ'লে দেৰি নকৰি জানি লওঁ আহক মেষ ৰাশিৰ পৰা মীন ৰাশিলৈ 2022 চনটো কেনেকুৱা হ'ব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব ওম নমঃ শিৱায়। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম ৰাশিটো হ'ল মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকাসকলে 2022 চনত কেৰিয়াৰৰ ক্ষেত্ৰত ভাল সুযোগ লাভ কৰিব পাৰিব। এইটো বছৰৰ মধ্যভাগৰ পৰা আপোনাৰ সিদ্ধান্তবোৰ লোৱাৰ এটা শুভ সময় হ'ব। নৱেম্বৰ ডিচেম্বৰ মাহত আপোনাৰ কিছু ক্ষেত্ৰত সমস্যা আহিব। অংশীদাৰী ব্যৱসায় যদি আপুনি চলাই আছে তাৰ পৰা অলপ সাৱধান হ'ব। এইটো বছৰত আপুনি ঋণ নল'ব আৰু বিনিয়োগ কৰাৰ ক্ষেত্ৰত বহুত ভাবি চিন্তিয়ে সিদ্ধান্ত ল'ব, কাৰণ যিকোনো সময়তে আপুনি বিত্তীয় সমস্যাৰ সন্মুখীন হ'ব পাৰে। 2022 চনটো মেষ ৰাশিৰ ব্যক্তিসকলে প্ৰেমৰ ক্ষেত্ৰত সুখী অনুভৱ কৰিব পাৰিব। আপোনাৰ সংগীৰ সৈতে ৰোমান্টিক সম্পৰ্ক শক্তিশালী হ'ব। এই বছৰ আপুনি আপোনাৰ মনে বিচৰা সংগীৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব পাৰে। পতি পত্নীৰ মাজত ভুল বুজাবুজি হোৱাৰ সম্ভাৱনা দেখা যায়। পৰিয়ালত সুখৰ আগমন হ'ব। বছৰৰ শেষৰ ফালে ঘৰত মাংগলিক কাৰ্য হোৱাৰ সম্ভাৱনা দেখা যায়। মেষ ৰাশিৰ ব্যক্তিসকলৰ 2022 চনটো স্বাস্থ্যৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি কৰিব পাৰিব। স্বাস্থ্য উন্নত কৰাৰ বাবে খাদ্যৰ ওপৰত গুৰুত্ব দিব। মেষ ৰাশিৰ ব্যক্তিসকলৰ শুভসংখ্যা হ'ল 8-25। শুভ ৰং ৰঙা বগা। শুভবাৰ বুধবাৰ আৰু সোমবাৰ। দ্বিতীয় ৰাশিটো হ'ল বৃষ ৰাশি। 2022 চনটো বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে এটা শুভ বছৰ হ'ব। আপুনি আপোনাৰ কৰ্মক্ষেত্ৰত যথেষ্ট পৰিমাণে উন্নতি কৰিব পাৰিব। বছৰৰ প্ৰথম ভাগতে আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ দেখা যায়। চাকৰি প্ৰাৰ্থীসকলে শুভ খবৰ প্ৰাপ্তি কৰিব পাৰিব। টকা পইচা বিনিয়োগ কৰাৰ ক্ষেত্ৰত সাৱধান হ'ব, কোনোবাই আপোনাক প্ৰবঞ্চনা কৰিব পাৰে, সেয়েহে আপুনি এইবোৰ ক্ষেত্ৰত যাকে তাকে বিশ্বাসত নল'ব। 2022 চনটো বৃষ ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত শুভফল পাব। আপোনাৰ সংগীয়ে আপোনাক বিশ্বাসত ল'ব। প্ৰেমৰ ক্ষেত্ৰত 2022 চনৰ মাজভাগলৈ সুখী অনুভৱ কৰিব। আপোনাৰ সংগীৰ পৰা আপুনি যথেষ্ট পৰিমাণে সমৰ্থন লাভ কৰিব পাৰিব আৰু এইটোৱে আপোনাৰ জীৱনৰ প্ৰগতিৰ এটা ডাঙৰ প্ৰেৰণা হ'ব। 2022 চনটো বৃষ ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য ভালে থাকিব। আপুনি যদি ধূমপান সুৰাপানৰ প্ৰতি আসক্ত হয় সেইবোৰ ত্যাগ কৰিবলৈ আপোনাৰ বাবে সহজ হ'ব। বৃষ ৰাশিৰ ব্যক্তিসকলৰ শুভসংখ্যা হ'ল 4-1-3। শুভ ৰং হালধীয়া সেউজীয়া। শুভবাৰ মংগলবাৰ বৃহস্পতিবাৰ। তৃতীয় ৰাশিটো হ'ল মিথুন ৰাশি। 2022 চনটো মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে মধ্যম হ'ব। আপুনি এই বছৰটোত সফলতা পাবলৈ হ'লে কঠোৰ পৰিশ্ৰম কৰাৰ প্ৰয়োজন হ'ব। ব্যৱসায়ত প্ৰতিযোগিতা কৰিব লাগিব। টকা পইচাৰ ক্ষেত্ৰত বিশেষ অভাৱ অনুভৱ নকৰিব। 2022 চনটো মিথুন ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত ভাল ফল পাব। প্ৰেমত উৎসাহ বাঢ়িব। জীৱনসংগীৰ পৰা আশা কৰা ধৰণে সঁহাৰি পাব। বিবাহ প্ৰাৰ্থীসকলৰ বিবাহৰ যুঁজা চলিব। এই বছৰটো মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে বহুত গুৰুত্বপূৰ্ণ হ'ব, কাৰণ এই বছৰত আপুনি আপোনাৰ সময়বোৰ পৰিয়ালক অৰ্পণ কৰিব পাৰিব, যাৰ ফলত পৰিয়ালত এটা সুখৰ পৰিৱেশ থাকিব। 2022 চনটো মিথুন ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত মধ্যম ফল পাব। আপোনাৰ শৰীৰ মাজে মাজে দুৰ্বল থাকিব। খাদ্যৰ ক্ষেত্ৰত সাৱধান হ'ব। মিথুন ৰাশিৰ ব্যক্তিসকলৰ শুভসংখ্যা হ'ল 6-9। শুভ ৰং গেৰুৱা গুলপীয়া। শুভবাৰ বুধবাৰ সোমবাৰ শুক্ৰবাৰ। চতুৰ্থ ৰাশিটো হ'ল কৰ্কট ৰাশি। 2022 চনটো কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে বহুত উৎপাদনশীল প্ৰমাণিত হ'ব। জীৱনৰ অন্যান্য ক্ষেত্ৰত উদ্বেগ থাকিলেও পেচাদাৰী ক্ষেত্ৰত শুভফল প্ৰাপ্তি কৰিব পাৰিব। বছৰৰ মাজভাগত কেৰিয়াৰৰ ক্ষেত্ৰত কিছুমান সুযোগ আহিব। ব্যৱসায়ৰ ক্ষেত্ৰত নতুন চিন্তা চৰ্চা কৰিব। 2022 চনটো কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত ভালেই বুলিব পাৰি, যদিও বছৰৰ প্ৰথম 3 মাহত কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰে, কিন্তু মধ্যভাগত আপোনাৰ সম্পৰ্ক উন্নত হ'ব। আপোনাৰ আৰু আপোনাৰ সংগীৰ মাজত মৰম আৰু সন্মান থাকিব। বিবাহ প্ৰাৰ্থীসকলে
বছৰৰ শেষৰ ফালে বিবাহ বান্ধোনত সোমাব পাৰে। আপোনাৰ দৈনন্দিন জীৱনতো আপুনি আগতকৈ অধিক জীৱিত আৰু প্ৰফুল্ল হ'ব। 2022 চনটো কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য মধ্যম হ'ব। নিয়মীয়াকৈ শৰীৰ চৰ্চা কৰিলে স্বাস্থ্য ভালে থাকিব। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 6, 7, 9। শুভ ৰং বগা হালধীয়া। শুভবাৰ মংগল বৃহস্পতিবাৰ। পঞ্চম ৰাশিটো হ'ল সিংহ ৰাশি। 2022 চনটো সিংহ ৰাশিৰ ব্যক্তিসকলৰ বাবে শুভ হ'ব। কেৰিয়াৰৰ ক্ষেত্ৰত নতুন সুযোগ পাব। আপুনি আপোনাৰ কাম আৰু কেৰিয়াৰত যথেষ্ট পৰিমাণে অগ্ৰগতি লাভ কৰিব পাৰিব। অংশীদাৰী ব্যৱসায়ত জড়িতসকলে উপাৰ্জনৰ নতুন সুযোগ পাব। আপুনি আপোনাৰ শত্ৰুৰ পৰা বহুত বাধা পোৱাৰ সম্ভাৱনা দেখা যায়। আপুনি এই বছৰটোত আশা কৰা মতে ফলাফল পাব। 2022 চনটো সিংহ ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত উত্থান পতনেৰে পৰিপূৰ্ণ হ'ব। বছৰৰ প্ৰথম ভাগত প্ৰেমৰ ক্ষেত্ৰত বিবাদৰ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখা যায়, কিন্তু আপুনি আপোনাৰ সংগীৰ সৈতে এক ভাল বুজাবুজি আশা কৰিব পাৰে। 2022 চনটো সিংহ ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যজনিত সমস্যা থাকিব। বছৰৰ শেষৰ ফালে উচ্চ ৰক্তচাপ, ভাইৰেল সংক্ৰমণ ইত্যাদি হ'ব পাৰে, সেয়েহে স্বাস্থ্যৰ প্ৰতি বিশেষ নজৰ দিয়াৰ প্ৰয়োজন হ'ব। সিংহ ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 1, 3, 4। শুভ ৰং সেউজীয়া গেৰুৱা। শুভবাৰ ৰবিবাৰ, সোমবাৰ, শুক্ৰবাৰ। 6 নম্বৰ ৰাশিটো হ'ল কন্যা ৰাশি। 2022 চনটো কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে এটা ভাল বছৰ হ'ব। মাজে মাজে কিছুমান সৰু সৰু বাধা প্ৰত্যাহ্বান আহিব, যিবোৰ আপুনি অতিক্ৰম কৰাত ব্যৰ্থ হোৱাৰ সম্ভাৱনা দেখা যায়। চাকৰি কৰাসকলে পদোন্নতিৰ আশা কৰিব পাৰে। নিবনুৱাসকলৰ এই বছৰটোত চাকৰি প্ৰাপ্তিৰ যোগ দেখা যায়। কৰ্মক্ষেত্ৰত আপোনাৰ অভিজ্ঞতা ব্যৱহাৰ কৰক, সফলতা নিশ্চয় আহিব। 2022 চনটো কন্যা ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত শুভ ফলাফল পোৱাৰ সম্ভাৱনা দেখা যায়। জানুৱাৰী মাহত প্ৰেমৰ ক্ষেত্ৰত অলপ সমস্যা আহিব পাৰে, যদিও বাকী মাহকেইটাত তেনেকুৱা সমস্যা নাথাকে। বিবাহ প্ৰাৰ্থীসকলৰ বিবাহৰ যোগ দেখা যায়। কন্যা ৰাশিৰ ব্যক্তিসকলে পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত নিশ্চিত ফল লাভ কৰিবলৈ সক্ষম হ'ব। 2022 চনটো কন্যা ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত সমস্যা থাকিব। এইবছৰ আপুনি যিকোনো আঘাতপ্ৰাপ্তিৰ সম্ভাৱনা দেখা যায়। কন্যা ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 3, 6, 9। শুভ ৰং গুলপীয়া ৰঙা। শুভবাৰ বৃহস্পতিবাৰ, বুধবাৰ। 7 নম্বৰ ৰাশিটো হ'ল তুলা ৰাশি। 2022 চনটো তুলা ৰাশিৰ ব্যক্তিসকলৰ মধ্যম ফল প্ৰাপ্তি হ'ব। কেৰিয়াৰৰ ক্ষেত্ৰত মধ্যম ফল প্ৰাপ্তি হ'ব। বছৰৰ শেষৰ ফালে কেৰিয়াৰৰ ক্ষেত্ৰত যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, সেয়েহে সহকৰ্মী তথা জ্যেষ্ঠসকলৰ সৈতে ভাল সম্পৰ্ক বজাই ৰাখিবলৈ চেষ্টা কৰিব। চাকৰি সলনি কৰাৰ ক্ষেত্ৰতো বহুত চিন্তা চৰ্চা কৰিয়েই সিদ্ধান্ত ল'ব। 2022 চনটো তুলা ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত মধ্যম ফল প্ৰাপ্তি কৰিব পাৰিব। বিবাহ প্ৰাৰ্থীসকলে বিবাহৰ বাবে চিন্তা চৰ্চা কৰিব। বিবাহিত ব্যক্তিসকলৰ জীৱনত প্ৰেম আৰু শান্তি থাকিব। আপোনাৰ সংগীৰ প্ৰতি কঠোৰ শব্দ তথা বেয়া আচৰণ ব্যৱহাৰ নকৰিব। এই বছৰটো আপোনাৰ পৰিয়ালৰ বাবে শুভ ফলদায়ক হ'ব। জ্ঞাতি কুটুম্বৰ সৈতে আপোনাৰ সম্পৰ্ক মধুৰ হ'ব। 2022 চনটো তুলা ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য ভালে নাযাব। হজম আৰু ভাইৰেল সংক্ৰমণ সম্পৰ্কীয় ৰোগে আপোনাক আমনি কৰিব। তুলা ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 1, 4, 5। শুভ ৰং বগা, সেউজীয়া, হালধীয়া। শুভবাৰ ৰবিবাৰ, মংগলবাৰ, শুক্ৰবাৰ। এতিয়াও 8 নম্বৰ ৰাশিটোলৈ আগবাঢ়ি যাওঁ। 8 নম্বৰ ৰাশিটো হ'ল বৃশ্চিক ৰাশি। 2022 চনত বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে নিজৰ একাগ্ৰতা, প্ৰচেষ্টা আৰু কঠোৰ পৰিশ্ৰমৰ দ্বাৰা কেৰিয়াৰত সফল হ'ব। এপ্ৰিল মাহৰ পিছত আপোনাৰ আৰ্থিক ক্ষেত্ৰত উন্নতি দেখা যায়। ব্যৱসায়ৰ ক্ষেত্ৰত শুভ ফল প্ৰাপ্তি কৰিব পাৰিব। কৰ্মস্থান সলনিয়ে আপোনাৰ জীৱন সলনি কৰি দিব। 2022 চনটো বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত সুখী হ'ব। বছৰৰ মাজভাগত প্ৰেমৰ ক্ষেত্ৰত অলপ সমস্যাৰ সৃষ্টি হ'ব পাৰে, যদিও পাৰস্পৰিক বুজাবুজিৰ দ্বাৰা সমস্যাবোৰ সমাধান কৰিব পাৰিব। এই বছৰ আপুনি আপোনাৰ মনে বিচৰা সংগীৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব পাৰিব। 2022 চনটো বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত উত্থান পতন থাকিব। শাৰীৰিক ব্যায়ামৰ জৰিয়তে আপোনাৰ শৰীৰ স্বাস্থ্যৱান কৰি ৰাখিব পাৰিব। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 6, 9। শুভ ৰং গেৰুৱা, গুলপীয়া। শুভবাৰ সোমবাৰ, বুধবাৰ, শনিবাৰ। 9 নম্বৰ ৰাশিটো হ'ল ধনু ৰাশি। 2022 চনটো ধনু ৰাশিৰ ব্যক্তিসকলৰ বাবে মধ্যম হ'ব। ধনু ৰাশিৰ ব্যক্তিসকলে এইবছৰ নতুন ব্যৱসায় আৰম্ভ নকৰিব।
এই বছর আপুনি যিকোনো ডাঙৰ আৰু নতুন বিনিয়োগ নকৰিব। এপ্ৰিলৰ পৰা অলপ ভালৰ ফালে কেৰিয়াৰৰ গতি কৰিব। অক্টোবৰৰ পৰা আপোনাৰ কেৰিয়াৰৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি কৰিব পাৰিব। 2022 চনত ধনুৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত বহুতো পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যাব। আপুনি আপোনাৰ সংগীৰ সৈতে সময় অতিবাহিত কৰিব পাৰিব। সমাজত আপোনাৰ এটা বিশেষ নাম থাকিব। আপোনাৰ পত্নীৰ পৰা এইটো বছৰত সহায় সহযোগ পাব। ঠিক তেনেকৈ মহিলাসকলে স্বামীৰ পৰা সহায় সহযোগ লাভ কৰিব পাৰিব। 2022 চনটো ধনুৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত মধ্যম ফল প্ৰাপ্তি কৰিব পাৰিব। আপুনি সাধাৰণতে খাদ্যৰ প্ৰতি মনোযোগ নিদিয়ে, যাৰ ফলত আপোনাৰ স্বাস্থ্যৰ অৱনতি হ'ব পাৰে। ধনুৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 1, 3, 6। শুভ ৰং ৰঙা, বগা, ক'লা। শুভবাৰ ৰবিবাৰ, মংগলবাৰ, বৃহস্পতিবাৰ। 10 নম্বৰ ৰাশিটো হ'ল মকৰ ৰাশি। 2022 চনত মকৰ ৰাশিৰ ব্যক্তিসকলে কেৰিয়াৰৰ ক্ষেত্ৰত উন্নতি কৰিব পাৰিব। যিসকলে পদোন্নতি বিচাৰি আছে তেওঁলোকেও এই সময়ত সফলতা লাভ কৰিব পাৰিব। কৰ্মক্ষেত্ৰত নতুন শত্ৰুৱে আমনি কৰিব, সতৰ্ক হ'ব। 2022 চনটো মকৰ ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত বছৰৰ আৰম্ভণিতে কিছু সমস্যা হোৱাৰ সম্ভাৱনা দেখা যায়। এই বছৰ আপুনি আপোনাৰ আত্মবিশ্বাসৰ দ্বাৰা প্ৰেমৰ ক্ষেত্ৰত হোৱা সমস্যাবোৰ সমাধান কৰিব পাৰিব। পাৰিবাৰিক ক্ষেত্ৰত এই বছৰ আপোনাৰ মধ্যম ফল প্ৰাপ্তি হ'ব। 2022 চনটো মকৰ ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত অধিক যত্ন লোৱাৰ প্ৰয়োজন হ'ব। অধিক চৰ্বিযুক্ত খাদ্যই আপোনাৰ স্বাস্থ্যৰ অৱনতি ঘটাব। মকৰ ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 2, 4, 5। শুভ ৰং হালধীয়া, সেউজীয়া, ক'লা। শুভবাৰ সোমবাৰ, বুধবাৰ, শুক্ৰবাৰ। 11 নম্বৰ ৰাশিটো হ'ল কুম্ভ ৰাশি। 2022 চনত কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ কেৰিয়াৰৰ উত্থান পতনেৰে পৰিপূৰ্ণ হ'ব। চৰকাৰী চাকৰিয়ালসকলৰ স্থানান্তৰ হোৱাৰ সম্ভাৱনা দেখা যায়। আপোনাৰ ঊৰ্ধ্বতন বিষয়াৰ সৈতে আপুনি কাজিয়া পেচালত লিপ্ত হ'ব পাৰে, যাৰ বাবে আপোনাৰ কেৰিয়াৰত ক্ষতি হোৱাৰ আশংকা দেখা যায়। সাৱধান হ'ব। বছৰৰ শেষৰ ফালে কেৰিয়াৰৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি কৰিব পাৰিব। 2022 চনটো কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত অশুভ ফল প্ৰাপ্তি কৰিব, কাৰণ আপোনাৰ প্ৰেমাস্পদে আপোনাক অতি অভদ্ৰ ব্যৱহাৰ কৰিব পাৰে। আপুনি হতাশ নহ'ব, লাহে লাহে সকলোবোৰ সজাবলৈ ধৰিব। 2022 চনটো কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত অশুভ ফল প্ৰাপ্তি কৰিব। এই স্বাস্থ্যই আপোনাক আপোনাৰ কাম কাজতো বাধাৰ সৃষ্টি কৰিব। কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 1, 4, 5। শুভ ৰং গেৰুৱা, গুলপীয়া আৰু ক'লা। শুভবাৰ মংগলবাৰ, বৃহস্পতিবাৰ আৰু শনিবাৰ। এতিয়া হওক শেষ ৰাশি তথা 12 নম্বৰ ৰাশিটোলৈ আগবাঢ়ি যাওঁ। 12 নম্বৰ ৰাশিটো হ'ল মীন ৰাশি। 2022 চনটো মীন ৰাশিৰ ব্যক্তিসকলে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে। চাকৰি প্ৰাৰ্থীসকলে চাকৰি পোৱাৰ সম্ভাৱনা দেখা যায়। আপোনাৰ কৰ্মক্ষেত্ৰত এনেকুৱা সমস্যা আহিব যাৰ ফলত আপুনি আপোনাৰ চাকৰিও এৰিব লগা হ'ব পাৰে। অলপ সাৱধান হ'ব। 2022 চনটো মীন ৰাশিৰ ব্যক্তিসকলৰ প্ৰেমৰ ক্ষেত্ৰত অলপ ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে। এনেকুৱা পৰিস্থিতিত আপুনি কাজিয়া পেচাল কৰাৰ পৰা বিৰত থাকিব। বছৰৰ শেষৰ ফালে সম্পৰ্কবোৰ মধুৰ হোৱাৰ সম্ভাৱনা দেখা যায়। এই বছৰ আপুনি আপোনাৰ পৰিয়ালক অধিক সময় দিব নোৱাৰিব, যাৰ ফলত পাৰিবাৰিক জীৱন সুস্থিৰ অৱস্থাত নাথাকিব। 2022 চনটো মীন ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ সমস্যা থাকিব। স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব। মীন ৰাশিৰ ব্যক্তিসকলৰ শুভ সংখ্যা হ'ল 3, 6, 9। শুভ ৰং ৰঙা, বগা, হালধীয়া। শুভবাৰ ৰবিবাৰ, সোমবাৰ, শুক্ৰবাৰ। এইখিনি আছিল 2022 চনৰ সম্পূৰ্ণ ৰাশিফল। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।